নিশ্চয়কৈ কেবিনেটৰ সিদ্ধান্তৰ পিছত আচলতে যি মহযুঁজ অনুষ্ঠিত কৰাৰ অনুমতি প্ৰদান কৰিলে অসম চৰকাৰে, তাৰ পিছত আচলতে যিসকল মহৰ মালিক বা মহৰ গোৱাল তেখেতসকল উৎফুল্লিত হৈ পৰা দেখা গৈছে। আমি আজি উপস্থিত আছোঁ আহঁতগুৰি, আৰু আহঁতগুৰি আজি যি ঐতিহাসিক মহযুঁজ তাৰ লাইখুঁটাও স্থাপন হ'ব। তাৰ লগে লগে আচলতে যি মহৰ যুঁজৰ বাবে যিসকল মালিক বা মহৰ গোৱালসকলে আচলতে তেখেতসকল মহবোৰ সাজু কৰি তুলিছে, এয়া হ'ল আহঁতগুৰি যি বাবুলি দাস তেখেতৰ এই মহ, আৰু ইয়াৰ নাম হ'ল বাপধন, আৰু এই বাপধনক ইতিমধ্যে সাজু কৰি তুলিছে মহ যুঁজৰ বাবে। কাৰণ যি পহিলা মাঘত মহ যুঁজ অনুষ্ঠিত হ'ব, এয়া মহ যুঁজৰ বাবে এই যি মহক যি যেনেধৰণে প্ৰতিপালন কৰিব লাগে তেনেধৰণে প্ৰতিপালন কৰিছে, আৰু এই যিসকল গঞা তেখেতসকলে আনন্দত আচলতে আত্মসহায়ক হৈ পৰিছে। এই ঢোলক তালে আচলতে যিসকল গঞা তেখেতসকলে এই যি মহযুঁজ বুলি ক'লে অপৰিসীম আনন্দ উৎসাহ আচলতে বিহু নাম লৈ পেলাই আচলতে এই মহযুঁজ সেই মহযুঁজৰ দেখিবলৈ পাই আমি প্ৰণাম হৰি ঐ তুতীয় প্ৰণাম গাবেথা উলিয়া নামৰে আমি দেখিবলৈ পাইছোঁ, আৰু এনেদৰে আমি কথা পাতিবলৈ চেষ্টা কৰিম যিজন মহৰ মালিক বা মহৰ যিজন গোৱাল তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম। দাদা, কেনেধৰণৰ প্ৰস্তুতি কেনেকুৱা? প্ৰস্তুতি মানে এতিয়া চৰকাৰ যেতিয়া মহযুঁজখন এৰি দিলে আৰু ভাল লাগিছে, এতিয়া খালি একটা এখন দিনা মহযুঁজ যুঁজাবলৈ পাম, আৰু চব গোৱালে আহিব। বাপধনে দেখিছে আপোনালোকে কি ৰূপ লৈ আছে, এবাৰ জিকিব ভাওনা আছে। নিশ্চয়কৈ নিশ্চয়কৈ এনেদৰে আচলতে এই যি মহটোৰ নাম আচলতে বাপধন ৰাখিছে মালিকে, আৰু আমি যিসকল ইয়াৰ স্থানীয় ৰাইজ আছে জানিব বিচাৰিম আচলতে সুদীৰ্ঘ নটা বছৰৰ পিছত মহযুঁজ আনুষ্ঠানিকভাৱে আপোনালোকে এবাৰ পালিব পাব। আমি নটা বছৰ যদিও আইনগতভাৱে বন্ধ আছিল, আমাৰ স্থানীয় গোৱালসকলে মহ ৰাখিব নোৱাৰে, মানে চুচুৱাকে বুলি ক'ব লাগিব, মনে মনে হ'লেও মানে মহ যুঁজাই আছিলে আনুষ্ঠানিক হিচাপে নহয়, কিন্তু এইবাৰ যেতিয়া আনুষ্ঠানিকভাৱে মানে কেবিনেটে সিদ্ধান্ত দিলে তেতিয়া আমাৰ অঞ্চলৰ ৰাইজ একেবাৰে মানে আনন্দিত, আৰু গতিকে এইবাৰ মহ মৰিগাঁও ডিষ্ট্ৰিক্ট আৰু নগাঁও ডিষ্ট্ৰিক্টৰ মহ সমবেত হ'ব, ইয়াত নিশ্চয় বহুত ৰাইজ সমবেত হ'ব, চিফ মিনিষ্টাৰ অহা বুলি শুনিছোঁ আমি, গতিকে এইবাৰ মহ হ'বই, আৰু মহযুঁজৰ কাৰণে ৰাইজ প্ৰস্তুতি হৈছে, আৰু মহযুঁজ নহ'লে আমাৰ অঞ্চলটো তাৰমানে বিহু বিহুৱে নালাগে মাঘ বিহুটো। বাপধন কেনেকুৱা? বাপধনটো যোৱা বছৰ জিকিছে, ফেন এখন আনিছে তেওঁ পুৰস্কাৰ, যোৱাবাৰ মানে প্ৰাইজ দিয়া হৈছিলে, আৰু এইবাৰো তেওঁ মানে একেবাৰে উৎসাহিত হৈ আছে যুঁজৰ কাৰণে, মানে প্ৰস্তুতি চলাই আছে। গোৱালে ৰাতি ইহঁতে ঘাঁহ খায়, কিন্তু দিনৰ ভিতৰত ঘাঁহ নাখায়, কেৱল সিহঁতক যুঁজ লাগে, গতিকে দিনত ঘৰৰ পৰা কলেও নিনিয়ে, ঘৰতে কটিয়াই কটিয়াই হ'লেও ঘাঁহ খুৱাবলগীয়া হয়, যদি সম্ভৱ হয় বিহুৰে থাকে। ঈশ্বৰে সহজে ধানৰে কঠীয়া, ব্ৰহ্মাই সহজা নাম, গাঁৱৰ বুঢ়া মেথা দাই ন ধৰিবা, প্ৰথমে বিহু নাম গামে বিহুটি নামেৰে তিনি তিয় আখৰে কোনে লিখি গ'লে শিলত,
ঘুণরে নধরে মামরে নধরে থাকিল সমিয়া মাজত। চৰাই তুলিলে চকুৰিয় পোৱালি গছৰ ডাল শুৱনি কৰি, এই লাহৰি তোমাকো তুলিলে মায়ে বাপেৰে পৰম শুৱনি কৰি। Thank you.